নহাত টিকমিয়া গাঁও হৈ যেটো এনেকৈ কৈ বুদুবাৰী হৈ নলনী ঘাটত সংযোগী যিটো সেইটো বিকাশে মনত আছে চাগে। আপুনিও ক'লে আমাক যে এই ৰাস্তাটো হ'ব, আমি ধৰিছোঁ কিবা কৰিছোঁ এনেকৈ কৈ থাকে, আৰু সেই কথাটো কিন্তু আমাৰ ইয়াত হৈ নুঠিলে। গতিকে সেইটো কাৰণে গোটেই মানুহখিনি আমি জ্বালা যন্ত্ৰণা ভুগি আছোঁ, জ্বালা যন্ত্ৰণা ভুগি আছোঁ, আৰু সেই কথাটোৰ কাৰণে আমি মানে খুব মানে অনুতপ্ত হওঁ যে বাইদেউ পাঁচ বছৰত আমি এদিনো দেখা নাপালোঁ, এদিনোৱে দেখা নাপালোঁ, কিন্তু আজি আহিছে। মই ভাবিছোঁ আজি মই এতিয়া বাৰীত স্প্ৰে কৰি আছিলোঁ জলকীয়া খেতিত, কিন্তু মই দৌৰি আহিছোঁ সৰুখন বাৰী মোৰ যে বাইদেউ আহিছে। এইকাৰণেই আহিছোঁ বাইদেউ, মই আজি বিৰাট সুখী আপুনি যে পাঁচ বছৰৰ পিছত যে আজি আহিব পাৰিলে বিৰাট সুখী অনুভৱ কৰিছোঁ যে সেইজন এজন বিজেপি কৰ্মী আপোনালোকৰ। গতিকে তেওঁ কৈছে যে সুখী, গতিকে আমি আজি বিৰাট সুখ অনুভৱ কৰিছোঁ আপোনাক পাঁচ বছৰৰ পিছত যে আজি আমি ইয়াত দেখা পালোঁ। কিন্তু আমি গৈ আছোঁ, আমি এই ৰাস্তাটো বনাবৰ কাৰণে আমি প্ৰত্যেকবাৰে দৰখাস্ত দিছোঁ, কিন্তু ইয়াত কি হৈছে, মোৰ নিজৰ পাতৰ গাড়ী আছে, ক্ৰছবিলাক ভাগি যায়, দুমাহ চলাওঁ ভাগি যায়, পেটুৱা দোকানী আছে ইয়াতে। সেইদিনা আমি এটা সন্মানো দিছোঁ তেওঁক একদম প্ৰতিষ্ঠিত হেৰি হিচাপে, কিন্তু তেওঁৰ গাড়ী 70,000 টকা খৰচা হৈ গৈছে এটা গাঁতত পৰি। আৰু কি হৈছে, আমি ইমান টেক্স দিছোঁ চৰকাৰক, ইমান টেক্স দিছোঁ, সেই টকা বিভিন্ন কামে কাজে খটুৱাইছে, ভাল হৈছে, কিন্তু এই ৰাস্তাটো কিন্তু আমাক বনাই দিয়া হ'লে আমি বৰ সুখ পালোঁহেঁতেন। কিন্তু প্ৰতিশ্ৰুতি বাইদেউ বহুত দিলে বাইদেউ আপুনি, গতিকে এতিয়া আহিছে আমি সুখ পাইছোঁ। যদি আপুনি জিকি যায় তেনেহ'লে প্ৰথমতে এই ৰাস্তাটো বনাব। আৰু কথাটো হ'ল কি, টিমে মানে সেইটো হেৰি হ'ব, গতিকে আমি এটাই কথা অনুৰোধ, তাৰপিছতে বাইদেউক আমি এখন খেললৈ মাতিছিলোঁ ইয়াত, সেই খেলখনত আহিছিলে, প্ৰথম জিকাৰ কেইদিনমানৰ পিছতে আহিছিলে, আমি একদম মানে যাবই লাগিব বুলি আনিছোঁ তেতিয়া, যে তেতিয়া আহি ইয়ালৈ আহিলে আমি ইয়াতে ক'লোঁ যে আধা বনোৱা আমাৰ ৰংগমঞ্চ এটা আছিলে, ইয়াতে মেম্বৰ গগৈ দিনত 5,00,000 টকা চেংচন হৈছিলে, 2,80,000 টকা পালোঁ আমি। পাই পেলাহেনি আমি প্ৰয়োজনতকৈ ইঞ্জিনিয়াৰে কৈছে যে আপোনালোকে বহুত ডাঙৰকৈ বনাই দিছে, ভালকৈ বনাইছে, কিন্তু আমি পিছত সেইটো প্লেনিং অফিচাৰ জেলত আছে, এতিয়া কেছ চলি আছে, আমি পইচাটো নাপালোঁ, কিবা গোস্বামী বুলি এজন আছিলে এই আনটাইড ফাণ্ডৰ। তাৰপিছত আমি ক'লোঁ যে বাইদেউক আমাক ঘৰটোকে দিব ইয়াত, গতিকে ৰাইজৰ এটা অভাৱ পূৰ্ণ হ'ব। তেতিয়া আমাৰ ইয়াত জ্যেষ্ঠ এজন শিক্ষক আছে, এতিয়া ৰিটায়াৰ্ড হ'ল, প্ৰদীপ গগৈ বুলি, তেখেতে বাইদেউক কৈছিলে, বাইদেউ আপুনি চাওকচোন এইটো আমাৰ আধাখনীয়া হৈ আছে আৰু ইয়াতে এটা ঘৰ লাগে। তেতিয়া বাইদেউৱে ক'লে মই এতিয়া সেইবিলাক নাচাওঁ। সেইদিনা আমি বৰ দুখ পালোঁ বাইদেউ, আপুনি যেতিয়া ক'লে যে আমি মই এতিয়া সেইবিলাক নাচাওঁ, আপুনি জিকি আহিছিলেহে সেই মুহূৰ্তত। গতিকে মই কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ, গতিকে আমাক একো নালাগে, ব্যক্তিগতভাৱে একো নালাগে, আমাক এই ৰাস্তাটো প্ৰথমে কৰি দিব, ৰাস্তাটো যদি জিকে আপোনালোকে কৰি দিব। প্ৰথম মই কৈছোঁ, মই ভাৰতীয় জনতা পাৰ্টিৰ পৰা আমাৰ মানে ডাঙৰ ডাঙৰ মানে জ্বলা যন্ত্ৰণা ভুগি মানুহখিনি অহা যোৱা কৰি দিব ৰাস্তাটো। গতিকে ব্যক্তিগতভাৱে কোনোবাই 830 টকা পাইছে, কিবা পাইছে কিবা পাইছে, সেইখিনি আমাৰ ক'বলগীয়া নাই, সেইখিনি ভাল হৈছে বুলিয়ে ভাবিছোঁ, কিন্তু যে এই ৰাস্তাটো হোৱা নাই কাৰণে মুখ্য সেইটো বহুত হেৰি। গতিকে যদি কিবা বহা টুটা হৈছে ক্ষমা কৰিব আপোনালোকে, এইটো মানে ৰাইজৰ হৈ আমি এটা গুহাৰিহে জনাইছোঁ দেই। খাবৰ মোৰ ৰহি গ'ল কিয়নো কল।